বেমা ধুই লয়লা তুলি অনেক যাদবিনা মাৰিয়া মলি এতিয়া কৃষ্ণৰ নামটো জনা নাই এৰালে মাৰিছে দি দিছা নিজে মাৰিবলৈ বাধ্য হৈছে একো হইনি এই মাটি গলত বনমল কৰে কান্তি হিয়াত প্ৰকাশী শিৱচৰান্তি কান্দন বগুণ উতৰি পিত ৰতৰ মেখেলা গলে ককিত নুপুৰ জলে পাদ পদ্মী ভকত জাত দেখি হুকি হুই যতক চক্ৰ আদি কৰি মুকি ধৰি দক্ষিণ উৰুত চৰণ বকি আছে হৰি ধৰিয়া মৃগম খকাৰ দেখিয়া মৰি মাৰিলা ব্যাধে হৰণ সন্ধানে কৃষ্ণৰ পাওক ভেদি পৰিল বুলি ব্যাধয়া খেদি তাৰমানে হেৰি তেওঁ মানে আন্ধাৰতো তেওঁ মানে স্মৰণ ৰূপা এনেধৰণে জিলিকি আছিলে নহয় যেন মানে কিবা হৰিণাৰ চকু দিলিয়ে যেন যেন লাগিছিল বিয়াতে দেখিছে যে হৰিণা বুলিয়ে ভেদ কৰিছিলে সেই ভগৱন্তৰ চৰণত কি থাকে তেওঁ যেতিয়া ভগৱানৰ চৰণত যেতিয়া কৈছে তুমি চিন্তা কৰিব নালাগে মই আগত লিখিয়ে থৈছো চিকাৰী মানুহটো চিকাৰ কৰি ফুৰিছিলে বনাবলৈ চিকাৰ কৰিছিলে গ্ৰীষ্ম এখন যদুমুখৰ ধ্বংস কৰি আন্তিম জাতি নকৰি বিয়াত কেনে থাকিব তেওঁ